আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা নিশ্চয় ভালে আছে আৰু আজি এটা ইউনিক ধৰণৰ জুৱেলাৰী বনাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু সেইটো কিহেৰে বনাম জানি হেড পিন আৰু এইটো কি পিন বুলি কয় বা সেফটি পিন বুলি কয় তাৰপিছত হেড পিন বুলি কয় আৰু নাম নাজানো দিছ ওৱান মতলব এইটো সেফটি পিনেৰে আজি জুৱেলাৰী বনাম এইটো নহয় আৰু লাগিব কেনেকৈ কি কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব টোটেলি গম পাব ঘৰতে বহুত সহজতে বনাব পাৰিব আৰু একদমেই গম নাপায় যে এইটো এই কাপোৰত মৰা পিনেৰে বনোৱা হয় ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ফাইনেলি হৈ গ'ল আমাৰ নেকলেছডাল এয়া চাওক পিন দিলে গম পায় নে নাপায় আপোনালোকে কমেণ্টত জনাব মোৰ মতে গম নাপাব চাগে মই এবাৰ পিন দি দেখাই আছোঁ আৰু কেনেকুৱা হৈছে কমেণ্টত জনাব দেই চাওক ৰেডি হৈ গ'ল আৰু গম পায়নে পিনেৰে বনাবলৈ মানে ফাৰ্ষ্ট টাইম দেখিলে কোনো নকয় যে এইডাল মই পিনেৰে বনাইছোঁ কেনেকুৱা হৈছে কমেণ্টত জনাব বহুত ইজি হয় ঘৰতে ঘৰতে বনাব পাৰিব আৰু যদি মনি থাকিলে বহুত সহজ হ'ব তো আপোনালোকেও ট্ৰাই কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে প্লিজ শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কাৰণ বহুতে চাই কিন্তু ছাবস্ক্ৰাইব কৰিব পাহৰি যায়